হেল্ল' ফ্ৰেণ্ডছ, মোৰ ৰান্ধনীশাল চেনেলটোলৈ আপোনালোকক আদৰণি জনাইছোঁ। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ আলু বিলাহীৰে বনোৱা মাছৰ জোল। যদি ৰেচিপিটো ভাল পায় তেতিয়াহ'লে ভিডিঅ'টোৰ তলত লাইক কৰিব, লগতে ভিডিঅ'টো শ্বেয়াৰ কৰিব। আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰিব, লগত থকা বেল আইকনটোতো ক্লিক কৰিব। ইয়াৰ কাৰণে মই 5 পিচ মাছ ভালদৰে ধুই লৈছোঁ। ইয়াতে এতিয়া নিমখ লৈ ল'ম সোৱাদ অনুসৰি, লগতে হালধিৰ গুড়ি দি দিম আৰু এইখিনি ভালদৰে মিহলি কৰি ল'ম। এইটো এতিয়া ফ্ৰাই কৰিবৰ কাৰণে ৰেডি হৈ গৈছে। গেছটো জ্বলাই কেৰাহী এটা উঠাই দিছোঁ আৰু এতিয়া ইয়াতে তেলখিনি দি তেলখিনিও গৰম হ'বৰ কাৰণে ৰাখি দিম। মাছকেইপিচ দি দিছোঁ আৰু এইখিনি ৰঙচুৱা হোৱালৈকে ফ্ৰাই কৰিম। মাজতে এবাৰ দুবাৰ ওলোটাই দিব। এয়া দেখিছে মাছখিনি ৰঙচুৱা কালাৰ আহি গৈছে। এইখিনি ভালদৰে ফ্ৰাই হোৱাৰ পিছত বাটি এটাত উলিয়াই ল'ম আৰু ছাইডত ৰাখি দিম। দেখুৱাই লৈছোঁ আৰু কি কি বস্তু প্ৰয়োজন হ'ব। 2টা বিলাহী পাতল পাতলকৈ কাটি লৈছোঁ। আলু এটা ডাঙৰ চাইজৰ দীঘল দীঘল টুকুৰাত কাটি লৈছোঁ। পিঁয়াজ ডাঙৰ চাইজৰ এটা, আদা নহৰু বটা এচামুচ সৰু চামুচেৰে, কেঁচা জলকীয়া 2টা, জলকীয়া নিজৰ হিচাপত ল'ব, ধনিয়াৰ পাত অকণমান, গোটা জিৰা লৈছোঁ আধা চামুচ সৰু চামুচেৰে, এইটো অপচনেল হয়, শুকান জলকীয়া 1টা আৰু তেজপাত লৈছোঁ 1টা, হালধিৰ গুড়ি এচামুচমান, জিৰাৰ গুড়ি লাগিব আধা চামুচ সৰু চামুচেৰে, ৰঙা জলকীয়াৰ গুড়ি নিজৰ হিচাপত কম বেছি ল'ব পাৰে, গৰম মছলা 3/4 এভাগ সৰু চামুচেৰে, নিমখ লাগিব সোৱাদ অনুসৰি। ইপিনে তেল গৰম হৈ আছে, আলুখিনি ফ্ৰাই কৰি ল'ম ল' মিডিয়াম ফ্লেমত। আপোনালোকে আলুখিনি সিজায়ো ল'ব পাৰে। মাজতে এবাৰ ওলোটাই দিব যাতে আনটো ছাইডৰ পৰাও সিজি উঠে। আলুখিনি যেতিয়া 90% মান সিজি উঠিব তেতিয়াহ'লে এটা বাটিত উলিয়াই ল'ব আৰু ছাইডত ৰাখি দিম। তেল অলপ কমাই লৈছোঁ ইয়াতে। এতিয়া ইয়াত তেজপাত, শুকান জলকীয়া লগতে গোটা জিৰাখিনি দি দিছোঁ আৰু কিছু সময়ৰ কাৰণে ফ্ৰাই কৰিম। এতিয়া ইয়াতে পিঁয়াজ, কেঁচা জলকীয়া লগতে আদা নহৰু গোটাখিনি দি দিম। এইখিনি ৰঙচুৱা হোৱালৈকে মিডিয়াম ফ্লেমত ফ্ৰাই কৰিম, মাজে মাজে লৰাই থাকিব। পিঁয়াজখিনি ফ্ৰাই হোৱাৰ পিছত গেছৰ ফ্লেমটো কমাই ল'ত ৰাখিছোঁ আৰু এতিয়া ইয়াতে জলকীয়াৰ গুড়িখিনি লগতে হালধিৰ গুড়িখিনি দি দিছোঁ। এইখিনি 30 ছেকেণ্ডমানৰ কাৰণে ল' ফ্লেমতে ফ্ৰাই কৰিম। 30 ছেকেণ্ড পিছত ইয়াতে বিলাহীখিনি দি দিম। এবাৰ মিহলি কৰি ল'ম, লগতে নিমখ আৰু জিৰা গুড়িখিনি দি দিছোঁ। গোটেইখিনি এবাৰ মিহলি কৰি ল'ম আৰু এইখিনি এতিয়া ঢাকনিৰে ঢাকি বিলাহীখিনি ভালদৰে সিজি উঠালৈকে ল' মিডিয়াম ফ্লেমত ৰাখি দিম। ইয়াৰ মাজতে ঢাকনিখন খুলি এবাৰ দুবাৰ মিহলি কৰি থাকিব, পুনৰ ঢাকনিৰে ঢাকি ৰাখি দিম। কিছু সময় পিছত ঢাকনিখন খুলি দেখুৱাইছোঁ, বিলাহীখিনি ভালদৰে সিজি উঠিছে আৰু এতিয়া ইয়াতে ফ্ৰাই কৰি থোৱা আলুখিনি এড কৰি দিছোঁ আৰু এইখিনি পুনৰ 2-3 মিনিটমানৰ কাৰণে ফ্ৰাই কৰিম। 2-3 মিনিট পিছত আপোনালোকক দেখুৱাইছোঁ মছলাখিনিৰ পৰা তেলটো ছেপাৰেট হৈ ওলাইছে, এইখিনি ফ্ৰাই হৈ গৈছে। এতিয়া ইয়াতে গ্ৰেভিৰ কাৰণে পানী ল'ম। মই ইয়াত ডাঙৰ কফি কাপেৰে 1.5 কাপতকৈ অলপ বেছিকৈ পানী লৈছোঁ, আপোনালোকে নিজৰ হিচাপত ল'ব যিমানখিনি গ্ৰেভি বিচাৰে। আৰু এইখিনি উতলিবৰ কাৰণে হাই ফ্লেমত ঢাকনিৰে ঢাকি ৰাখি দিম। আঞ্জাখিনি যেতিয়া উতলিব ল'ব ঢাকনিখন গুচাই ল'ব। এতিয়া ইয়াতে ভাজি থোৱা মাছখিনি দি দিছোঁ, এবাৰ মিহলি কৰি ল'ম। পুনৰ ঢাকনিৰে ঢাকি 4-5 মিনিটমানৰ কাৰণে মিডিয়াম ফ্লেমত ৰাখি দিম। মাজতে এবাৰ ঢাকনিখন খুলি মাছখিনি ওলোটাই ল'ম আৰু গ্ৰেভিখিনিও চেক কৰিম। পুনৰ ঢাকনিৰে ঢাকি ৰাখি দিম। 4-5 মিনিট হৈ গৈছে,
গ্ৰেভিখিনি কিমান গাঢ় হৈছে চেক কৰিব। যদি এইখিনি হৈ গৈছে তেতিয়াহ'লে ইয়াতে গৰম মছলাৰ গুড়িখিনি লগতে ধনিয়াৰ পাতখিনিও দি দিম। এবাৰ মিহলি কৰি ল'ব গোটেইখিনি। গ্ৰেভিটো ৰেডি হৈ পৰিছে। ইয়াতে গেছৰ ফ্লেমটো অফ কৰি ঢাকনিৰে ঢাকি কিছু সময়ৰ কাৰণে ৰাখি দিম, যাতে গৰম মছলাৰ ফ্লেভাৰটো গ্ৰেভিত আহি যায়। কিছু সময় পিছত ঢাকনিখন খুলি এবাৰ মিহলি কৰি ল'ম। দেখিছে আগতকৈ গাঢ় হৈছে, আৰু ছাৰ্ভ কৰিবৰ কাৰণে উলিয়াই ল'ম। মই ইয়াতে গ্ৰেভিখিনি বেছি পাতল কৰা নাই, অলপ গাঢ় কৰিছোঁ। যদি ৰেচিপিটো চাই ভাল পাইছে তেতিয়াহ'লে আপোনালোকেও এবাৰ বনাই চাব, আৰু কেনেকুৱা পায় কমেণ্টত জনাবলৈ নাপাহৰিব। কিবা ৰেচিপি ৰিলেটেড কুৱেশ্যন থাকিলে আপোনালোকে মোক কমেণ্ট বক্সত লিখি জনাব পাৰে। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ। পুনৰ লগ পাম নতুন ৰেচিপিৰ সৈতে।